জিয়াই থকার গান। মই আজি গান গাইছো আই স্বদেশ স্বজাতিৰ সুবাস মিশ্ৰিত গান। আজি সুৰৰ ফাঁকে ফাঁকে উপঙি ফুৰে ম্ৰিয়মা নদীত, মনৰ ইথাৰত আজিও ভাঁহে তোমাৰ মমতাময়ী মূৰ্তি। দিনতাৰ শিকলিচিনি তাৰণাবিলাক সুৰ হৈ আহিছিল হৃদয় ভেদি, গাইছিলো গান হিয়া উজাৰি ডিঙি ফাটি ওলোৱা কোমলীয়া সুৰি, বিনিময়ত এসাঁজ ভাত অথবা এমুঠি চাউল, এটা ৰসাল হাঁহি দেখিছিলো আই কেহেৰাজ বৰণীয়া মুখত। নিৰ্বাপিত হৈছিল পেটৰ অগনি এসাঁজ টিপিটিৰ ভাত, পজা ঘৰত ৰজাৰ ভাত, আৱেগত নাচিছিল মন ময়ূৰী। মই আজি গান গাইছো আই প্ৰেৰণা আছিলা তুমি, মোৰ এই সুৰীয়া নদীৰ এই গানে পাখি মেলি উৰিছে আজি অসমী বুকুত নিস্বাৰ্থ মৰম বিচাৰি। অথচ এই স্বাৰ্থপৰ পৃথিৱীখনত তুমি চোন নাথাকিলা, মই কোৱা গান শুনিবলৈ তুমি আজি স্মৃতি হলা, হলা আজি অতীত কাহিনী। তথাপিও ফুৰিছা ঘূৰি সোঁৱৰণীৰ ৰঙা কলিজা, আহা আহ শুনাহি এবাৰ মই আজি গাইছো জীয়াই থকাৰ গান।